ক্রমাৎ লুপ্তপ্রায় অবস্থাত পরম্পরাগতভাবে উৎপাদিত এই মুগা। পুরনি সময়ত আহোমসকলৰে পরম্পরা আছে এই মুগা পুহি সূতা কাটি এৰী চাদৰ বোৱা। এই এৰী চাদৰ হৈছে ঠাণ্ডাৰ পৰা পৰিত্ৰাণ পাবৰ বাবে কাঠ মেৰাই লোৱা চাদৰ। পুৰণি ৰীতি নীতি অনুসৰি শাহুৱেকে জোঁৱায়েকৰ বাবে জীয়েকৰ লগত যৌতুকত এই এৰী চাদৰ দি পঠিয়াইছিল। বৰ্তমান লুপ্ত হ'বলৈ গৈছে পলুটো, মুগাটো প্ৰায় মানুহে নুপুহে, এই বিষয়ে কি ক'ব? আপুনি পুহি থাকে কিছুমান, আমিও পুহিয়ে আছোঁ, ধৰক আমাক আনিব বা আমি পুহিয়ে থাকোঁ যেতিয়া তেতিয়া। হয়, আৰু এতিয়া সেই এৰী চাদৰ পোহোৱা হয়, পিচকা বওঁ, তেনেকুৱা ধৰণে আৰু। হয়, এইটো কিবা আগতে পৰম্পৰা আছিলে নেকি আপোনালোকৰ মুগা পোহা? মানে এইবোৰ আগৰ অতীতৰ পৰাই এই মুগাটো যে সেইটো আহিয়ে আছে আৰু অতীতৰ পৰা। আগতে আজিকালি অলপ কমিছেগে, তাৰমানে এইবোৰ আজিকালি ববলৈও টান পায়, কাটিবলৈও টান পায় বোৱাৰীবোৰে। আমি এতিয়া চকুও নেদেখোঁ ববলৈ, নোৱাৰোঁ, সেইকাৰণে অকণমান কমিছে। তথাপিতো লেটা খাবলৈ বুলিয়ে লৈ থকা হয় আৰু। আজিকালি এই গাঁৱৰ মানুহবোৰে প্ৰত্যেকে এইটো পুহি পাতৰ অভাৱত কিছুমানে পুহিবলৈ আহিছে। আৰু আগতে যিসকল ধৰক আগৰ দিনত যিসকল আমাৰ আইতাসকলে এই মুগাটো পুহি পিনি যেনেকৈ যিকোনো উপায় এটা মানে এই এৰাপাত আনি হ'লেও খুৱাইছিলে ঘৰ বাৰী নথকা সত্ত্বেও, তথা আৰু সেই মুগাটো যেতিয়া পকিব, পকাৰ পাছত এইটো সূতা যেতিয়া লেটা হ'ব, এইটো জালি চালি দিয়াৰ পিছত যেতিয়া লেটাটো মুগাটো ভাঙিব নহয়, ভাঙি পিনি তেতিয়া কি কৰে তেওঁলোকে সেই সিজাই পিনি সূতা কাটি পুতলাহীৰ নিচিনা এটা বস্তু আছে আৰু তাত মেৰাই হেৰি কৰি পুতলাহী বনাই পিনি তাৰপিছত মোৰ সিমানটো জ্ঞাত নহয় এই বিষয়ে, তথাপিতো মই তাৰমানে এই দুই এষাৰ ক'ব বিচাৰিছোঁ আৰু। তাৰ পৰা কি কৰে এই এৰী চাদৰ ঘৰতে তাৰমানে হেৰি কৰিছিলে, এই বোৱা এৰী চাদৰ ঘৰতে তেওঁলোকে প্ৰস্তুত কৰি তুলিছিলে। আজিকালি ঠিক তেনেধৰণে গাঁৱত তেনেকুৱা হয়তো মহিলা নাইও, আজি ময়ো এই সূতা কটাভাৱে বৰ হেৰি নহয় তাৰমানে, আৰু কেতিয়াবা হয়তো মাজে সময়ে পুহিছোঁ আৰু। প্ৰায় আমাৰ ঘৰত আগতে সকলোৱে পুহিছিলে, এতিয়া দুই এঘৰে মানে এইটো পৰম্পৰাটো ৰক্ষা কৰিছে। আগতে এই এৰী মুগাটো প্ৰত্যেকঘৰ মানুহে এইটো কাৰণে পুহিছিলে যে যেতিয়া ঘৰখনৰ এজনী ছোৱালী বেলেগ এখন ঘৰলৈ বিয়া দিয়া হয় তেতিয়া সেই ছোৱালীজনী তাৰমানে বাকচত যৌতুকৰ লগত এই বাকচতৰ এই এৰী চাদৰখন তাৰমানে সেই জোঁৱায়েকলৈ এই এৰী চাদৰখন লৈ যায় আৰু হাতে বোৱা এৰী চাদৰখন তাৰমানে লৈ যায় তাৰমানে সেই হেৰিয়ত জোঁৱায়েকৰ ঘৰলৈ দি যায় বাকচৰ তলত, শাহুৱেকে বা নতুবা আইতায়েকে নাতিয়েকৰ হেৰিয়তো দি যায় মানে। এইটো আগতে পৰম্পৰাই আছিলে, কিন্তু এতিয়া হয়তো বজাৰত কিনা ঢেৰ ওলালে নাই, কিনা কাপোৰে তাৰমানে এতিয়া সেইটো হেৰি কৰা হয়, সমাজ হেৰি কৰা হয়। কিন্তু তাৰ বিপৰীতে বৰ্তমান সময়ত এই এৰী চাদৰৰ স্থান লৈছে বজাৰৰ ৰং বিৰিং কৃত্ৰিম কাপোৰেৰে। যান্ত্ৰিকতাই কোঙা কৰা মানুহে সেই পৰম্পৰাগত কাপোৰ পৰিহাৰ কৰি আঁকোৱালি লৈছে বজাৰৰ কৃত্ৰিম কাপোৰ। কিন্তু বক্তাৰ এনে কিছুমান ঠাই আছে য'ত এতিয়াও পাহৰিব পৰা নাই আজো ককা আইতাৰ দিনৰ পৰম্পৰা। তেওঁলোকৰ বিশ্বাস কৃত্ৰিম কাপোৰে চেৰ পেলাব নোৱাৰে এই এৰী চাদৰক। নাজিৰাৰ পৰা ৰাজদিহিঙীয়া প্ৰতিবেদন।